লাজ চাহাব যে ওলাইছে তই অলুষ্টি নিজে গা ধোৱা কাপোৰকেইটা থুকুচি মেলি নিদিয়েহে মাক লৈ থৈ আহে এইবোৰক তুমি অসভ্য বুলি নকয় কি বুলি কবাহে যিমান কাপোৰ ধুব লাগে ধুলা শুকালা কাপোৰ শুকোৱাৰ পিছত তাৰে ভাজে ভাজে বান্দাৰ কেঁকা সুমে দিলা বান্দাৰ কেঁকা মই তোমাক আনি দিম হা বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।